হ্যালো ফ্রেন্ড, কি খবর? সকলে ভালে? খবর নিশ্চয় ভাল। মই ইমাচি পৰা আৰু মোৰ অন্যটি ব্লগলৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আচলতে আজি এইটো ব্লগ নহয় দেই, চৰি, ব্লগ মানে আমাৰ কলেজ, যিহেতু কলেজ উইক হৈ আছিলে আৰু কালি আছিলে 8 জানুৱাৰী আৰু আমাৰ কালি কালচাৰ ৰেলি আছিলে আৰু ব্লগ বনাম বুলি ভাবিছিলোঁ। যিহেতু কালচাৰ ৰেলি মই পাৰ্টিচিপেট কৰিছিলোঁ, সেইকাৰণে ব্লগ বনাবলৈ নহ'লে মানে নোৱাৰিলোঁ ব্লগ বনাবলৈ। তথাপিও তাৰ মাজতে কেইটামান ক্লিক ৰাখিলোঁ আৰু ভিডিঅ' কিছুমান সংগ্ৰহ কৰিছিলোঁ, তেনেকৈ এটা ভিডিঅ' আকাৰে বনাইছিলোঁ আৰু চাওক, ভাবিলে আপোনালোককো দেখাওঁ। তো চাই থাকক ভিডিঅ'টো, যদি ভিডিঅ'টো ভাল পায় তেন্তে লাইক, কমেণ্ট, শ্বেয়াৰ, ছাবস্ক্ৰাইব কৰি ঘৰ সূতা লৈছোঁ। কেনেকুৱা লাগিছে ক'ব, দেখাই আছোঁ ৰ'ব। ভালে কৰে খাইছোঁ, ভালে কৰে খাওঁ। জলপান খা লৈছে। কি লৈছা? বা চাহ মই পঠালে পুৰুষলৈ পঠালে যোৱা নি? কি কৰিছা? মাছ পাইছানে? ভাত চাত পৰা লৈ লৈছা ন? ভাত হৈছে নে? হয়, ভাত হৈছে ন? ভাত হৈ আছে। দাইল গৰম কৰিছা? লোভ লাগি আছে। বনালো, খাই এটা দি দিয়া আকৌ। এয়া কি কৰি আছা? বাহ, সৰু ছোৱালী ন, খেলিছা নে? কি লৈছা? বা বা, কাপোৰ বৈছা নে? বিহুৱান? বা বা, তামোল আছে নে বটাত? তামোলে আছে, পাণ নাই। পাণ বানিলা? মানাছো বা, মই সৰু ছোৱালী। সৰু ছোৱালী ন? ৰাচিন্তেল লাই বুলি কবি। গোসাঁই ঘৰলৈ যোৱা নেকি? হয় দেই, চাকি লগোৱাই নাই। চাকি লগাবলৈ আছা? শিখামণি শাক আনিছানে? ভাত আজি কিহে হ'ব? ভাত আজি নাই শাক আজি। আৰু কচু শাকো আছে নি? কচু শাক আছে। বা বা, কচু শাকো আছে। আনো নাকত দিম হেৰো আহিছোঁ আৰু পাই। বা বা, আৰু তুমি কি আনিছা? আমি গোটেই হৈ আহিছোঁ। বা, আজি মানে ভাতটো বাৰু তৃতীয় হ'ব আৰু ন? বহুত আহিবা খাবলৈ। ঠিক আছে, কেনেনো মাতিব লাগে তাইকো। মাছ পাইছানে? যোৱা হেৰি কথা আহিলে কি? জলপান ন? ঠিকে আছে। দৈ, চিৰা, মুড়ি, কোমল চাউল আৰু মিঠৈ, চাহ, গুড়। বা বা, পলিটিকেল আৰু এইখন।
খন হৈছে আমাৰ সমাজতত্ব বিভাগৰ বেনাৰখন আৰু আমাৰ বিষয়টো আছিল পৰম্পৰাগত গ্ৰাম্য সমাজ এক অবলোকন তো মইও এটা জায়গাত ৰম ৰমানে Sampai gahori mangko khamle koisa sa Tira hosake jolpan khale jolpan hosake koise hodi Kaisana sar jalpan tamam khasasule sapare ama khankhe khoba jatanu he amsala amsala ya khalana ke khon koto nai he koise কলেকে সোয়ার কানে বহুত বহুত ধন্যবাদ আৰু যেতিয়া আজি ভিডিওটো ভাল পালে তেনতে লাইক কমেন্ট শেয়ার সাবস্ক্রাইব কৰি দিব তো আজিৰে বাই বাই
punor lok pamiti notun video khoyte to tata hey.